হ্যালো স্টুডেন্টস, লৈছোঁ লখিমপুৰ ডিষ্ট্ৰিক্টত হৈ যোৱা জেনেৰেল মেথছৰ কুৱেশ্যন পেপাৰ। যিহেতু আগন্তুক এক্সাম বহুতো ডিষ্ট্ৰিক্টত জেনেৰেল মেথছ আছে, গতিকে এই পেপাৰখনে তেওঁলোকক সহায় কৰিব তেওঁলোকৰ প্ৰেক্টিছত। তেতিয়া চাই যোৱা এই কুৱেশ্যন পেপাৰখন আৰু ট্ৰাই কৰা এম চি কিউখিনি ছল্ভ কৰি তোমালোকে কমেণ্ট বক্সত দিবলৈ। তেন্তে চাই যোৱা কুৱেশ্যন পেপাৰখন।
তো এইখন আছিলে লখিমপুৰ ডিষ্ট্ৰিক্টত হৈ যোৱা জেনেৰেল মেথছৰ কুৱেশ্যন পেপাৰ, আৰু ইতিমধ্যে আমাৰ তৰফৰ 4খনকৈ ই বুক প্ৰস্তুত কৰা হৈছে ছায়েন্স, মেথছ, ছ'চিয়েল ছায়েন্স আৰু ইংলিছৰ। তো কিদৰে কালেক্ট কৰিব লাগে গোটেই ডিটেইলছখিনি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত তোমালোকে পাই যাবা, তাত গৈ তোমালোকে মানে চাই পেলাই কালেক্ট কৰিব পাৰা। তেন্তে আজি ভিডিঅ'টো এতিয়া শেষ কৰিলোঁ কি পচিং ইউ কেন লাৰ্ণ।